এই মাহৰ শেষত বা অহা মাহৰ আৰম্ভণিতে আৰু 5,000তকৈ বেছি আমি পুলিচ ল'ম। ইতিমধ্যে আমাৰ গোটেই প্ৰক্ৰিয়াবোৰ প্ৰায় সমাপ্ত হৈছে আৰু এইখিনিৰ আচল প্ৰকৃত কমাণ্ডো এইবোৰ ল'ৰা ছোৱালী আমি লৈছোঁ আমাৰ জনগোষ্ঠীবোৰৰ মাজৰ বেষ্ট অফ দ্য ND24-এ খাকি বুলি চিহ্নিত কৰি নামাকৰণ কৰি এটা ছিৰিজ বনাবলৈ গৈ আছে। তেওঁলোকে আমাৰ খাকি পোচাক ধাৰি আমাৰ পুলিচৰ মানুহখিনি দুখ বেদনা আনন্দ তেওঁলোকৰ কষ্ট তেওঁলোকৰ আত্মত্যাগৰ নিদৰ্শনসমূহ আৰু তেওঁলোকে কেই ধৰণেৰে জীৱন যাপন কৰে সেইবিলাক দেখুৱাবলৈ গৈ আছে। জনসেৱাৰ্থে জনস্বাৰ্থত নিজকে আত্মনিয়োগ কৰোঁতে কি কি ধৰণৰ বস্তু শিকে তেওঁলোক কেনেকৈ থাকে ইত্যাদি ধৰণৰ এটা লেণ্ডস্কেপ তেওঁলোকে জনসাধাৰণৰ আগত আগবঢ়াই দিব। মই তেওঁলোকলৈ শুভেচ্ছা জনাইছোঁ।